হেল্ল' এভৰিৱান ৱেলকাম টু মাই আন্না দাৰ ষ্টাডি ব্লগ আজি ৰাতিপুৱা উঠিলোঁ পাঁচ বজাত আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে অলমষ্ট নটা বাজিছে আৰু আৰু মোৰ পঢ়া হৈছে দুঘণ্টা দহ মিনিট এতিয়ালৈকে আৰু যোনখিনি মই টাৰ্গেট বনাইছিলোঁ সেইখিনি মই টিক কৰি দিছোঁ চিননিম এণ্টনিম কিতাপ পঢ়িলোঁ ফ্ৰিজেছ এণ্ড ইডিয়ামছ ডেইলি আপোনালোকে জানে মই পঢ়ি আছোঁ ওৱান ৱাৰ্ড ছাবষ্টিটিউচনো পঢ়ি আছোঁ তাৰপিছত আজি চি এ অলপমান পঢ়িম বুলি ভাবিছিলোঁ গোটেইতো নহ'ব কোনোবা এটা সপ্তাহৰ তাৰপিছত আৰু আচা অসমৰ লিটাৰেচাৰো পঢ়িব লাগিব বহুত বেছি এপছে পঢ়িব লগা ইমান পঢ়া নাই ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিবলৈ আনি থৈছিলোঁ আমি কৰ্ণফ্লেক্স আৰু ঘৰৰ পৰা আনিছিলোঁ গাখীৰ ছ' কৰ্ণফ্লেক্সৰ লগত গাখীৰে খালোঁ এইকেইদিন ভিডিঅ' নিদিয়াৰ কাৰণটো হ'ল মই গৈছিলোঁ ঘৰত মিটিং এখন আছিলে দেওবাৰে আমি ছেটাৰডে ৰাতিপুৱাই গৈ পালোগৈ তাৰপিছত ছানডে মিটিং হ'ল আৰু সোমবাৰেও কিবা এটা কাম আছিলে তাৰপিছত আমি মঙলবাৰে অহা কথা আছিলে কিন্তু মঙ্গলবাৰে অহা নহ'ল আমি আহিলোঁ ৱেডনেছ ডে ৰাতি পালোঁহি আৰু সিদিনাটো দেৰিয়ে হ'ল সোনকালে শুলোঁ আৰু এয়া হ'ল নেক্সট ডে' ঘৰত যাওঁতে আনিছিলোঁ জলফাই আৰু আজি ভাবিলোঁ অলপমান আচাৰ বনাওঁ সেইবাবে বইল কৰি অলপমান ৰ'দত দিলোঁ আজি ৰ'দো ধুনীয়াকৈ দিছে ঘৰৰ পুখুৰী এটা সিঁচিছিল আজি মানে ঘৰত মিস্ত্ৰী লাগি আছে আৰু সেই মিস্ত্ৰীয়ে সিঁচিছিলে চ' আমাক অলপমান দিছিল সেইবাবে অলপমান আনিলোঁ আমি গুৱাহাটীলৈও আৰু মাছৰ ফ্ৰাইৰ লগত আজি খালোঁ ভাত মোৰ এই চাৰিদিন একদম ঘৰত পঢ়া নাই হোৱা চাৰি মই পঢ়ি এখন লৈ গৈছিলোঁ অলপ চলপ নোটছ বনালেও বহুত বেছি বুলি কিন্তু মানে নোটছ বনাবলৈ এদিনে যি মই পঢ়িলোঁ গোটেই পাঁচদিনৰ ভিতৰত মই এদিনেই অকল পঢ়িছোঁ দুই ঘণ্টামান তাৰ বাকী সময় পঢ়িব নোৱাৰিলোঁ আৰু মই ভাবি ভাবিছিলোঁ ব্লগো বনাম কিন্তু ঘৰত কিমান কাম ওলায় আৰু মানে গাঁৱৰ ঘৰ হ'লে ইটো সিটো ওলাই থাকে আৰু বহুত অহা যোৱা কৰি থাকোতে ভাগৰ ধৰে আৰু শুব মন যায় সেইবাবে ইমান পঢ়া নহ'ল চাৰিদিন এদিন এদিনতো মিটিঙতে গ'ল আৰু বাকীকেইদিন কাম কৰোতে ভাগৰ ধৰে আৰু যোৱাৰ দিনাও অলপমান দিনটো কষ্ট কৰি যোৱা ভাগৰ ধৰে ভাত পানী খাই ভাত বনাই সোনকালে শুই গৈছো তাৰপিছত সেইকাৰণে সেইকেইদিন নহ'ল এদিনেই যি অলপমান পঢ়িলোঁ আৰু আহাৰ দিনাওতো ভাগৰে ধৰিছে গোটেই ৰাতিপুৱাৰ পৰা কাম কৰি থকা তাৰপিছত আৰু জাৰ্ণিৰ ভাগৰখিনি আছেই আপোনালোকে যদি কোনোবাই গাঁৱত থাকে তেনেহ'লে বুজি পাব পঢ়াটো কিমান টান মেনেজ কৰাটো কিছুমানে পাৰে যাৰ বেছি এনাৰ্জী আছে ধৰি লওক আমাৰতো এনাৰ্জি আৰু নাই ইয়াতে অলপ চলপ সৰু সুৰা কাম হ'লেও দিনটো আধা যায়গৈ আৰু তাতেতো আৰু পঢ়াৰ সময় একদমেই নাপায় ইয়াত অলপ চলপ মই মেনেজ কৰি লওঁ কাম ধৰি লওক ইয়াত কোনো নাহে যেতিয়া ইমান প্ৰব্লেম নাই কেতিয়াবা ৰুমটো বেয়া হৈ আছে তেতিয়াও কথা নাই কিন্তু তাতেতো সেনেকুৱা নহ'ব ৰুম ভাত পানী বনোৱা বা ইয়াত আমি যেনেকৈ তেনেকৈ খাওঁ তাত তাতেতো যেনেকৈ তেনেকৈ খালে নহ'ব চাৰিটা মানুহৰ কথা আছে চ' বহুত আৰু সেইবাবে ভাবিলো একদম জল্ডিয়ে আহিম বুলিয়েই ভাবিছিলোঁ মঙ্গলবাৰে আহিম বুলি কিন্তু এক এদিন লেট হৈ গ'ল আৰু একজাম বহুত বেছিদিন নাই এইকেইদিন অহা যোৱা নকৰোঁ আৰু যে পৰীক্ষাৰ পিছতে যাম যদি একো প্ৰব্লেম নহয় তাৰপিছত গধূলি চাহ খাই আকৌ পঢ়িব ল'লোঁ সাতটা মানত বহুত দিন যে ধৰি আপোনালোকক কওঁ মই বহুত মাজত যদি গেপ হৈ যায় তেনেহ'লে পঢ়াত দিগদাৰ হয় বুলি মোৰো সেইটো হ'ল পাঁচদিনমান মই গেপ দি দিলোঁ যে আজি মানে পঢ়া পঢ়াত বেছি টাইম লগাম বুলি ভাবিছিলোঁ কিন্তু মই ভাবিলোঁ ইমান দিন লষ্ট হ'ল চ' এতিয়া আহি পাইছোঁ এতিয়া অলপ বেছি টাইম পঢ়িব লাগিব যিমান কৰিছিলোঁ তাতকৈও বেছি কৰিম বুলি ভাবিছিলোঁ কিন্তু ইমান নহ'ল জলফাইখিনি আজি ৰ'দত দিছিলোঁ আৰু থৈ দিলেও বেয়া হ'ব সেইবাবে ভাবিলোঁ একেবাৰে আচাৰটো বনায়েই দিওঁ হাজবেণ্ডেও কৈ আছিলে খাম আজি ৰুটিৰ লগতে বুলি এইখিনি মছলাত দেখিছে জিৰা জালুক আৰু আজুৱাইন তাৰপিছত শুকান জলকীয়া দি অলপ ভাজি সেইখিনি মিক্সিত গ্ৰাইণ্ড কৰি মই অলপ ঠাণ্ডা হ'বলৈ থৈ দিছোঁ তাৰপিছত মই ডিনাৰ বনাবলৈ আহিলোঁ ইয়াত দিছোঁ মই চাট মছলা ৰেড চিলি পাউদাৰ আৰু অলপমান ক'লা নিমখ আৰু জলফাইখিনিত ভালদৰে পিটিকি লৈছোঁ বইল কৰা জলফাই আৰু তেলত ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ তাৰপিছত মই চূড়া দিম গুড়ো দিব পাৰে আপোনালোকে একেই কথা টেঙা মিঠা জ্বলা এনেকুৱা টাইপৰে বনাইছো বহুত বেছি মিঠাও হোৱা নাই মানে বহুত বেছি দিয়া নাই কমকে দিছো আৰু এইখিনি থৈ দিলেহে বেছি টেষ্টি হ'ব আজি অলপমান আমাৰ খালো পিছলে আৰু বেছি টেষ্টি হ'ব লাষ্টত অলপমান ভিনেগাৰো দিম সেইখিনি মোৰ ৰেকৰ্ড কৰা নহল আৰু এইখিনি অলপমান তেল খেজ যেতিয়া ওপৰত ওলাই আহে তেতিয়াই এইখিনি দিব লাগে তেতিয়া অলপমান দেৰি ভাজোঁতে জুইটো একদম কমত দিব লাগিব নহ'লে পুৰি যাব এয়া ৰুটিৰ লগত খাব বিৰাট টেষ্টি হয় অলপমান মিঠা টাইপ হ'লে ভাল লাগে ৰুটিৰ লগত খাব আৰু বগৰী আচাৰ আৰু এইটো আচাৰ মোৰ বহুত প্ৰিয় অলপ মিঠা টেঙা জ্বলা এনেকুৱা আৰু এতিয়া ঘৰৰ পৰা আহিলেও লাহে লাহে ভিডিঅ'বোৰ বনাম আপোনালোকেও চাই থাকিব ষ্টাডি ব্লগ লাষ্টত মই যোনখিনি মিক্সাৰ বনাইছিলোঁ জিৰা জালুক আজুৱা আইনৰ সেইখিনি দি দিলোঁ আৰু এইখিনি অলপমান লাষ্টত দিব লাগে তেতিয়া গোন্ধটো এটা ধুনীয়া গোন্ধ থাকি যায় আজি দুইটাৰে অলপ চৰ্দি সেইবাবে মই একদম জালুক দি কণী বনাইছিলোঁ আৰু ৰুটি খালোঁ তেতিয়া চৰ্দিটো অলপ কমিব আৰু ঘৰৰ পৰা আনিছিলোঁ গাখীৰ ইয়াতো গাখীৰ পাবলৈ তাত আৰু ঘৰৰ গাখীৰখিনি ওচৰৰ মানুহে দিয়ে এইবাৰ ভালো আছিলে গাখীৰখিনি ইয়াত দেখিছে আচাৰখিনি আজিৰ ভিডিঅ'ত এইখিনিয়ে আৰু আজি চাৰি ঘণ্টা কমপ্লিট হ'ল নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই